এতিয়াৰে পৰা সহজতেই দৰ্শন কৰিব পাৰিব ৰাম মন্দিৰ। ৰাম মন্দিৰ দৰ্শনৰ বাবে চৰকাৰৰ বিশেষ ব্যৱস্থা। শ্ৰী ৰামচন্দ্ৰৰ জন্মভূমি অযোধ্যালৈ যাবলৈ ওলাল অসমৰ বহু তীৰ্থযাত্ৰী। ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ পিছতেই চৰকাৰে গ্ৰহণ কৰিলে এক বিশেষ ব্যৱস্থা। ৰাম মন্দিৰ দৰ্শনৰ বাবে ওলোৱা অসমৰ মুঠ 832গৰাকী ৰামভক্তৰ বাবে ব্যৱস্থা কৰিলে উত্তৰ পূব ৰেলৱে বিশেষভাৱে চলোৱা লিডু আস্থা নামৰ ৰেলখন। মঙলবাৰে ভাৰতীয় জনতা পাৰ্টিৰ ফালৰ পৰা ব্যৱস্থা কৰা এই আশ্ৰণীত অন্তৰ্ভুক্ত হৈ ৰামলালাৰ আশীৰ্বাদ ল'বলৈ ওলাল বহুতো ভক্ত। ৰামলালাক দৰ্শনৰ বাবে ওলোৱা যাত্ৰীসকলৰ মাজত যেন এতিয়া আনন্দৰ সীমা নাই। আনহাতে নলবাৰীৰ পৰা 234গৰাকী যাত্ৰী ওলাল ৰাম মন্দিৰ দৰ্শনৰ বাবে আৰু যাত্ৰীসকলক শুভেচ্ছা জনাই নলবাৰীৰ বিধায়ক তথা কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। এই যাত্ৰীসকলৰ যাত্ৰা শুভ হ'বলৈ শুভকামনা জনাই মন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, মিৰৰ ভাষা।